वेलकम बंधुसकल आज सात नम्बर दिन मुर्गी पालन विषय सात नम्बर दिन जो आज सप्तम दिन मुर्गी पुल के पुलिबे मैं आज प्रथम देखा लंधुसकल प्रथम चाह लो मुर्गर पुलिका यू सब आज सात नम्बर दिन पुलिका इन द्रुत चंचल हो गए इतना बंधुसकल मोर अलरेडी अपना तीनटा पुलि अलरेडी मरल यारे जी 81 पुलि आट्टी ओवान पुलि भर तीन पुलि अलरेडी मरल तार पो यू बंधुस पुलिटी मरब सके यू मरले चार यू बहुत दुख लगा कथा कारण मैं समय दु नो इते मैं टाइम दु नो सरण बहुत प्रब्लेम हो जाए मैं इतने समय दु नो मैं बेलेग बेलेग काम व्यस्त थको बेलेग पुलिस बोर्डिंग मेसिन काम डेलीवरी माल डेलीवरी जगत व्यस्त थारे मैं ये समय निदारे प्रब्लेम तो गई से ना मोर इतना पुलि मर्टेलिटी नी जी आसने ठीक थी 100% क्यों बाकी पुलिक पूरा मैं एक्टिव आब पुलिख एक्टिव आसे बाकी सबख बाकी पूरा एक्टिव आसे अपनी मानने जो मेन्टेन्स भलक मर्टेलिटी आई जाए कारण मैं मैं मेन्टेन्स निश्चय करा ना कारण टाइम समय दुपरा ना सोने इोर फोर चारिटे धरल चारिटा मरब और धरक ये प्रब्लेम कारण मैं सको बंधु बान्धवस कौन जो आपन निश्चय यू चाह लगे मेन्टेन्स लगे क्या प्रब्लेम हमें अपना लगे व्यवस्था लो लगे और चार नम्बर दिन प्रथम कि करलगे मैं अपना देखा यार जो दाना दाना पानी जीवन बसन आज बसन भी मैं ऊल्ई लैसो उलिये आनी पे ढेर फिले पानी आनी फ्रेस पानी ये सब फ्रेस पानी दूटा पात्र आस मैं अलग कैल्शियम दूँ आज रात भगत अलग कैल्शियम दूँ अपना यू दु पे भार्साकिल अस्त्रभेद ओसमिन सब दु पे नाव मान दिन एकदम अलग और दिल्ली बाकी दी ना बाकी अलग हेरी पे मैं भलको मिक्स कर दूसरे रात भगतने कैल्शियम दी पे आज सप्तम दिन वैक्सीन कर तृत्य दिन मैं वैक्सीन करना और आज वैक्सीन कर पीछे तीन दिन तीन नम्बर दिन मैं पंचम दिन वैक्सीन करे सब ये पंचम सप्तम दिन वैक्सीन करे सत नम्बर दिन वैक्सीन करे अपना मानने सत नम्बर दिन वैक्सीन करे कि कथा ना पाँचर पर सत नम्बर दिन वैक्सीन करा जाए मैं अलरेडी पाँच दिन कर दी जो प्रब्लेम ना पानी सीते खाते यू पानी पात्र पानी दिल सीते खाते यू रात भाग इतने पुलि बेसि ना अलरेडी चारिता जो मरल और 77 पुलि आए और इतक दाना मैं अलग इतना गडेसर जो जिस दाना आम यू गडेसर जो त्रिशार दाना त्रिशार दाना तो मैं सीटक दीबले चेस्ा करो बनाफल अपना निश्चय इनको दाना दूर और दाना पानी दु मैं समय दु नर प्रब्लेम तो अपना निश्चय समय अलग दी बोर्डिंग अवस्थाते मेन केयर लो लगे और बोर्डिंग जो ठीक माने बोर्डिंग ठीक नालिकार ग्रोथ बहुत कम आपनर इतर मानने मर्टिलिटी बेसि जाए तो कारण आप निश्चय चाह लो यू मैं कणी ट्रे जीवन कणी थ ट्रे जीवन ट्रेत मैं खाना खाने दूसरे मरब गलि ट्रेबिल खाना खाने दूँ मैं अलरेडी तो और ये आखनों निश्चय दिन खाना एक सैरक बंधुसकल मैं अलरेडी खाना दूटा ट्रेड कणी ट्रेड हमने ट्रेड दी और सीने खाना अपना दी निश्चय और वाटर साइकिल तो मैं लगे थे रात भाग
সেইটো দুপৰীয়া কি কৰিব কেনেকুৱা কৰিব লাগে, ৰাতি কেনেকুৱা কি কৰিব লাগে, কি মেডিচিন দিব লাগে, সম্পূৰ্ণ তথ্য মই আপোনালোকক দি আছোঁ। আপোনালোকে সম্পূৰ্ণকৈ চাব, ফুল চিৰিজটো নিশ্চয় চালে আপোনালোকৰ মানে বহুত মানে অলপ জানিব লাগিব পাৰিব আৰু, সেইটো মই আশা কৰিলোঁ। সেইকাৰণে ফুল চিৰিজটো নিশ্চয় চাব, আৰু আপোনালোকৰ যদি চেনেলত নতুন হয় চেনেলটো নিশ্চয় ছাবস্ক্রাইব কৰি ল'ব, কাৰণ মোৰ এইটো চেনেলত ফাৰ্মৰ বিষয়ে সকলো ধৰণৰ টিপছ পাই যাব আপোনালোকে নটিফিকেশ্যন বক্সত। চেনেল ছাবস্ক্রাইব কৰি ল'লে, বেল আইকনটো ক্লিক কৰি ল'লে বন্ধুসকল, এইটো বৰ্ডিং, এইটো বৰ্ডিঙৰ যিটো জেগা বৰ্ডিঙৰ, বাকী এই মেচিনবিলাক মোৰ ডেলিভাৰী যাব। বাকী মোৰ পিছফালে হাঁহৰ আছে, এই পিছফালে হাঁহৰ আছে, ইয়াতে অলপ পেৰেণ্টছ আছে। বাকী আপোনালোকৰ দুপৰীয়া কি কৰিব লাগে, ৰাতি কি কৰিব লাগে, সেইটো বাকী পিছত দেখাই দিম। বন্ধুসকল, এতিয়া দুপৰীয়া সময়, মই অলপ দানা দিলোঁ প্ৰথমত, সেইটো চৰাইকেইটা খাল্লা লগাইছে পোৱালিকেইটা, মই অলপ দানা আগত দি লওঁ। দানা দিয়াৰ কাৰণে মানে সেইটো পাগলা হৈ যায় দানাৰ কাৰণে। এইটো চব দানা অলপ দিলোঁ, ইয়াতে খাব। এতিয়া দুপৰীয়া সময়, এতিয়া আজি 7 নম্বৰ দিনত দুপৰীয়া সময়, কিন্তু আপোনালোকে গম পায় নে নাপায় আজি যদি ফুল ভিডিঅ' চাইছে নিশ্চয় গম পাইছে। 7 নম্বৰ দিনত দুপৰীয়া সময়, এইটো মই দানাটো দিলোঁ, এতিয়া পানীটো দিম। এইখিনি পানী পাত্ৰ দুটা অলপ হেৰি কৰি লওক, চাফা কৰি, এই অলপ লেতেৰা কৰিছে, অলপ লেতেৰা কৰিছে, এই পানী পাত্ৰ দুটা চাফা কৰিম, ভালকৈ ধুই পেলাই ইয়াৰ পানী দিম। ইয়াৰ পানীৰ লগত এতিয়া অলপ নেমু দিম, নেমু ৰস, বা আপোনালোকে নেমু ৰস যদি নাথাকে তেতিয়া ইলেক্ট্ৰলাইট বা ভেণ্টেলাইট সেনেকুৱা চৰ্বত বা ORS সেনেকুৱা চৰ্বতো দিব পাৰে। এইটো পাত্ৰ দুটা চাফা কৰি পানী দিব। আৰু ৰাতি আপোনালোকে 7 নম্বৰ দিম আজি, মই আজি ৰাতি দিম ভীমাৰেল, সুদা ভীমাৰেলটো দিম। আপোনালোকে ৰাতি ভীমাৰেল দিব পাৰে, সেনেকুৱাকৈ চানাকেইটা চাফ কৰা বহুত এক্টিভ, কিন্তু বৰ্তমান 4টা চানা মৰিছে, চাগে 3টা মৰিছে, চাওঁ সেইটো তুঁহৰ তলত এইটা, এই 4টাই মৰিল, 4টা চানাই মৰিল আমাৰ এইটি অনৰ পৰা। 4টা মই পোৱাতে দেখাইছিলোঁ, যিটো এটা চানা মৰিব বুলি, সেইটো অলৰেডি মৰিল, 4টা চানা মৰা যায় মানে অলৰেডি মৃত্যু হ'ল। তো বাকী চানাবিলাক থাকিব, সেইটো যেন লাগিছে, কাৰণ পুৰা এক্টিভ আছে সেইখিনি। মই 5 তাৰিখত যোৱা ভেকচিন কৰিছিলোঁ, আপোনালোকে 5-7 দিনত ভেকচিন কৰিব পাৰে, সেইটো আজি 7 নম্বৰ দিন মই পুৰা দেখাইছোঁ আপোনালোকক ভিডিঅ'টো। তো আপোনালোকে যদি চেনেলত নতুন হয় চেনেলটো নিশ্চয় ছাবস্ক্রাইব কৰিব, লগতে বেল আইকনটো ক্লিক কৰিব নতুন নতুন ভিডিঅ' পোৱাৰ কাৰণে। বন্ধুসকল, এইটো চিৰিজটো 75 ডেজলৈকে চলিব, 75 দিনলৈকে একদম সম্পূৰ্ণ, কিমান গ্ৰাম হয়, কিমান দিন, কি মেডিচিন, দানা পানী তথ্য সকলো সম্পূৰ্ণ দিম মই আপোনালোকে। সম্পূৰ্ণ ভিডিঅ'টো চিৰিজটো চালে নিশ্চয় মুৰ্গী পালনৰ বিষয়ে আপোনালোকক গম পাব সম্পূৰ্ণ তথ্যটো। তো বন্ধুসকল, আপোনালোকৰ যদি পোৱালি লাগে পোৱালিও পাব, আৰু যদি আপোনালোকৰ মেচিন লাগে মোৰ তাত মেচিনো পাব, কণীৰ পৰা পোৱালি জগোৱা মেচিন, এইটো পোৱা কণী দিয়া আছে অলৰেডি তলত। বাকী এনেকুৱা কোনো প্ৰব্লেম নাই, বাকীকেইটা টাৰ্কিখিনি ওলাই গৈছে, পোৱালি নহয় টাৰ্কিখিনিত, কিন্তু বহুত মিছ মাৰে, আৰু এইবিলাক মেচিন ৰেডি হৈ আছে। আৰু বন্ধুসকল, 7 নম্বৰ দিনৰ দুপৰীয়া সময়, এইটো মই পোৱালিটো এতিয়া মৰিছে, এইটো অলপ ছাইড কৰি লওঁ, আৰু পাত্ৰ দুটা ধুই পেলাই পানী দিম। এইটো আপোনালোকে ভেণ্টেলাইট বা ইলেক্ট্ৰলাইট দিব পাৰে, মই নেমুৰ পানী দিম, নেমুৰ ৰস অলপ পানীৰ লগত চেপি পেলাই দিম, আৰু এনেকুৱাকৈ পদ্ধতিত আপোনালোকে পুহিব। দুপৰীয়া সময় মই লাইটটো নিশ্চয় বন্ধ কৰি দিছোঁ, আপোনালোকে চাই আছে, এইটো ভাল যিটো লাইট আছিল সেইটো বন্ধ কৰি দিছোঁ। আৰু বাকী যিখিনি পোৱালি আছে, সেই পোৱালিখিনি পুৰা একটোৱেই এক্টিভ আছে, 100% এক্টিভ আছে এই পোৱালিখিনি, আৰু বাচিব, এইখিনি নমৰে, আৰু আপোনালোকে নিশ্চয় যিটো চাই আছে সেইটো পোৱালি কিন্তু নমৰে। তো বন্ধুসকল, এনেকুৱা পদ্ধতিতে আপোনালোকে বহিব পাৰে মুৰ্গী পালনত। ৰাতি মই ভীমাৰেল দিম পানীৰ লগত, এইটো যিটো পানী পাত্ৰ, এতিয়া মই নেমু পানী দিম, আৰু ৰাতি ভীমাল দিম, এই পানীটো চেঞ্জ কৰি ৰাতি ভীমাল দিম। আপোনালোকে এনেকুৱা পদ্ধতিত পুহিব, নিশ্চয় জাগাখিনিও বঢ়াব লাগিব, মই 2-1 দিনত জাগাখিনিও বঢ়াম, কেনেকুৱা বঢ়াওঁ, কিমান বঢ়াওঁ, সেইটোও মই আপোনালোকক দেখাম। আপোনালোকে নিশ্চয় সম্পূৰ্ণ চাব চিৰিজটো, সম্পূৰ্ণ চালে নিশ্চয় গম পাব। তো বন্ধুসকল, সম্পূৰ্ণ ভিডিঅ'টো দেখাৰ কাৰণে ধন্যবাদ জনাইছোঁ। আমাৰ তাত
কিবা প্ৰব্লেম হ'লে আমাৰ লগত যোগাযোগ কৰিব। মোৰ যিবিলাক ছাবস্ক্রাইব বন্ধু বান্ধৱসকল আছে মোক 3টাৰ পিছত কল কৰিব দাদা, 3টাৰ পিছত আফটাৰ 3 PM। বহুতে ফোন কৰি থাকে দাদা, আগতে কল কৰিছে, আগতে কিবা কিবি সুধি থাকে। মই সকলো সময়ত মানে কাম কৰি থাকোঁ, কিছুমান সময়ত মানে ফোনটো ৰিচিভ কৰিব নোৱাৰোঁ বা ফোনটোত মানে সকলো ধৰণৰ তথ্য দিব নোৱাৰোঁ। 3টাৰ পিছত আপোনালোকে লাগিলে যোগাযোগ কৰিব, সকলো ধৰণৰ তথ্য আপোনালোকে পাই যাব। এইটো পদ্ধতিত মই কৰি আছোঁ। পোৱালি সম্পূৰ্ণ 4টা মৰিল, টোটেল 4টা পোৱালি মৰিল এইটো আজি 7 নম্বৰ দিনত, আৰু বাকী পোৱালিখিনি কিন্তু পূৰা এক্টিভ আছে। তো বন্ধুসকল আজি 7 নম্বৰ দিন গ'ল, কালি ভিডিঅ' 8 নম্বৰ দিনত পাব আপোনালোকে নিশ্চয়। নতুন হ'লে চেনেলটো ছাবস্ক্রাইব কৰি ল'ব, বেল আইকনটো ক্লিক কৰি ল'ব, আপোনালোকৰ ন'টিফিকেশ্যন বক্সত নেক্সট ভিডিঅ'টো গুচি যাব। থেংক ইউ বন্ধুসকল সম্পূৰ্ণ ভিডিঅ'টো দেখাৰ কাৰণে।